নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ অন্য এটা বিশেষ ভিডিঅ'লৈ বিশেষ বুলি এইকাৰণে কৈছোঁ এই এই টপিকটোৰ পৰা যে দেখিছে খেল খেলুৱৈ আৰু দেশ এই টপিকটোৰ পৰা বিভিন্ন ধৰণৰ প্ৰশ্ন সাধাৰণতে পৰীক্ষাসমূহত আহি থাকে এইবাৰো আহিছে আগলৈও আহিব গতিকে যি আমাৰ এ পি এছ চি টেট আছাম পুলিচ এ ডি আৰ থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেড বা আহি থকা ফ'ৰ্থ গ্ৰেড তেনেকুৱা তেনেকুৱা ধৰণৰ কুৱেশ্যন এটা দেখিব পোৱা যাব আজি আলোচনা কৰিম খেল খেলুৱৈ আৰু দেশ অৰ্থাৎ কোন ধৰণৰ খেলত কিমান খেলুৱৈৰ সংখ্যা থাকে বা সেই খেলটো কোনখন দেশৰ নেশ্যনেল স্পৰ্ট হয় ইত্যাদি আমি আলোচনা কৰিম আৰু প্ৰথম কুৱেশ্যনটো হাতত লৈছোঁ হাউ মেনী প্লেয়াৰ ইন দ্য ক্ৰিকেট মানে এটা ক্ৰিকেট টীমত এটা ক্ৰিকেট টীমত কিমানজন প্লে প্লেয়াৰ থাকে কিমানজন খেলুৱৈ থাকে এইটো কুৱেশ্যন হা চ' নেক্সট ইয়াৰ আমি উত্তৰটো পাম এটা ক্ৰিকেট দলত সকলোৱে জানো ইয়াৰ শুদ্ধ অঞ্চলৰ এঘাৰ এঘাৰ কাৰণ আমি এইটো জানো প্ৰথম এটা সৰু এনচাৰে আমি আজি আৰম্ভ কৰিছোঁ গতিকে আই হোপ আপোনালোকে ভাল পাব এঘাৰটা সকলো জানো এতিয়া যে এঘাৰটা প্লেয়াৰ থাকে আৰু কোন কোন গেমত থাকে এঘাৰটা প্লেয়াৰ ক্ৰিকেটত থাকে ফুটবলত থাকে হকীত থাকে এইকেইটা প পৰীক্ষাত অহা প্ৰশ্ন গতিকে এটা আমি সৰু এটা আজি ইনফৰ্মেশ্যন আপোনালোকৰ লগত শ্বেয়াৰ কৰিম গোটেইখিনি প্ৰায় প্ৰশ্ন হিচাপে নিদিওঁ চাগে নিদিম গতিকে ইনফৰ্মেশ্যন হিচাপে ল'ব এইটো পৰীক্ষালৈ চাই যাব আহিব এঘাৰটা প্লেয়াৰ ক্ৰিকেট ফুটবল হকিছ থাকে ঠিক আছে নেক্সট কুৱেশ্যন খ' খ' যিটো খেল আছে খ' খ' যিটো খেল আছে সেই খ' খ' খেলত খ' খ' খেলত কেইজন প্লেয়াৰ থাকে আমি সকলো জানো আগৰ তাৰ ভিতৰতো দিছোঁ গতিকে খেক'ত খো খ'ত নজন প্লেয়াৰ থাকে নজন ঠিক আছে নেক্সট কুৱেশ্যন হাও মেনি প্লেয়াৰ ইন বেচ বল বেচবল যিটো খেল আছে সেই বেচবলত কিমানজন খেলুৱৈ খেলে এটা দলত ইয়াৰ শুদ্ধ অচন বি ন আৰু এই বেচবল ইউ এছ এ কিউবা এন ভেনেজোলা ৰাষ্ট্ৰীয় খেল হয় যেনেকৈ আমাৰ ইণ্ডিয়াৰ হকী হয় তেনেকৈ ইউ এছ এ কিউবা এণ্ড ভেনেজোলাৰ ৰাষ্ট্ৰীয় খেল কি হ'ব বেচবল হ'ব বেচ বল ঠিক আছে নেক্সট যাওঁ নেক্সট কুৱেশ্যন আমি অতি বেছি দেৰি নকৰোঁ কাৰণ আমাৰ শ্লাইডটো প্ৰায় দীঘলীয়া হ'ব পাৰে আজি নেক্সট গ'ল্ফত যিটো আমাৰ গ'ল্ফ খেলা হয় গল্ফত কিমানজন প্লেয়াৰ থাকে বাৰ এঘাৰ দহ ন এতিয়া চাওক গল্ফটোৰ কাৰণে কোনো ধৰণৰ ফিক্স নাই গল্ফটোত কোনো ধৰণৰ ফিক্স খেলুৱৈ নাথাকে ঠিক আছে নেক্সট কুৱেশ্যন বাস্কেটবল বাস্কেটবলত কেইজন খেলুৱৈ থাকে তাৰ আগতে কৈছোঁ বাস্কেটবল যিটো আমাৰ চাৰবেৰীয়া আছে চাৰবেৰীয়া এইটো নেশ্যনেল স্পৰ্ট হৈছে বাস্কেটবল আৰু তাৰ খেলুৱৈ সংখ্যা হ'ব পাঁচজন পাঁচজন ঠিক আছে এটা টীমত নেক্সট কাবাডী বাংলাদেশৰ ৰাষ্ট্ৰীয় খেল বাংলাদেশৰ ৰাষ্ট্ৰীয় খেল হৈছে কাবাডী আৰু কাবাডীত কেইজনে থাকে খেলে কাবাডী সদায় সাতজন কাবাডী সাতজন থাকে নেক্সট লেগ ক্ৰছ কানাডাৰ ছামাৰ গেম তাত মানে ছামাৰটো বেলেগ উইণ্টাৰতো বেলেগ খেল হয় তেওঁলোকৰ নেশ্যনেল স্পৰ্ট হিচাপে গণ্য কৰা হয় এতিয়া ইয়াৰ এইটো হৈছে লেগ ক্ৰছটো হৈছে কানাডাৰ ছামাৰ আৰু লেগ ক্ৰছত কিমান থাকে কিমান থাকে ইয়াত দহজন থাকে দহজন খেলুৱৈ থাকে এটা টিমত ঠিক আছে নেক্সট কুৱেশ্যন প'ল' যি পল' খেল আছে প'ল'ত এনে এনে যদি অকল পল' বুলি দিয়ে অকল যদি পল' বুলি দিয়ে প'ল' খেলটোত চাৰিজনে খেলে কেইজনে খেলে প'ল'টো চাৰিজনে খেলে কিন্তু যদি এইটো ৱাটাৰ পল' বুলি দিয়ে পানীত খেলা প'ল'টো বুলি কয় ৱাটাৰপুলৰ কিন্তু বেছি হ'ব ৱাটাৰপলৰ প'ল'ৰ সংখ্যা হ'ব সাতজন ঠিক আছে ৱাটাৰপুলৰ হ'ব সাতজন বাকী সাতজন ঠিক আছে পলত চাৰিজন যদি ৱাটাৰ পল বুলি কয় তেতিয়া সাতজন নেক্সট কুৱেশ্যন নেটবল নেটবলৰ লগত জড়িত হৈ আছে নেটবলত সাতজনেই থাকে নেটবলত সাতজনেই থাকে প্লেয়াৰ ঠিক আছে আমি বেছি সময় ইয়াত ৱেষ্ট নকৰোঁ নেক্সট কুৱেশ্যন যাওঁ ৰাবি ফুটবল কাৰ লগত জড়িত মানে কেইজন খেলুৱৈ খেল থাকে ইয়াত পোন্ধৰজন থাকে পোন্ধৰজনৰ যেতিয়া থাকিব সেইটো হৈছে ৰাবি ফুটবল ঠিক আছে ৰাবি ফুটবল নেক্সট কুৱেশ্যন ভলীবল ভলীবল আমি যদি ভলীবলটো চাওঁ ভলীবল চাওঁ ইয়াত যদি আমি ভলীবল চাওঁ ভলীবল আপোনাৰ শ্ৰীলংকাৰ আমাৰ যি শ্ৰীলংকা আছে শ্ৰীলংকাৰ ৰাষ্ট্ৰীয় খেল হৈছে ভলীবল আৰু শ্ৰীলংকাত যিটো আমাৰ ভলীবল খেলে তাৰ বা আমাৰ সকলোতে ভলীবল খেলে আৰু ভলীবলৰ ভলীবলৰ প্লেয়াৰ কেইজন সকলোৱে জানে বা জানিবলগীয়া এটা কুৱেশ্যন আৰু পৰীক্ষাত এনেকুৱা ধৰণৰ কুৱেশ্যন দেখিবলৈ পোৱা যায় ইয়াত ছজন হয় ভলীবলৰ ছজন ছজন হ'ব ভলীবলৰ গতিকে ভলীবলৰ শুদ্ধ এন্সাৰ ছিক্স ছিক্স নেক্সট যাওঁ আইচ হকীত আমি জানো হকীত এঘাৰজন থাকে কিন্তু আইচ হকীত কেইজন থাকে আমাৰ কনফিউজন তেনেকুৱা যদি অকল হকী বুলি কয় যদি অকল হকী বুলি কয় আমি জানো এঘাৰজন থাকিব আৰু যদি আইচ হকী বুলি ক'ব আইচ হকী কেইজন থাকিব আইচ হকীত ছজন থাকে ছজন আইচ হকীত ছজন থাকে ঠিক আছে কনফিউজন নহ'ব চাগে আইচ হকীত ছজন থাকে আৰু ছুইডেন কানাডাৰ কানাডাৰ অলপত পাই আহিছিলোঁ কানাডাৰ পাই আহিছিলোঁ যিটো লে এইটো পাই আহিছিলোঁ লে ক্ৰছ আছিলে কি আছিলে কানাডাৰ ছামাৰ গেম আৰু যিটো এতিয়া পালোঁ আমি কানাডাৰ উইণ্টাৰ গেমটো হৈছে আইচ হকী আৰু ছুইডেনৰ আইচ হকী এজ এ নেশ্যনেল গেম ঠিক আছে ইয়াৰ ইয়াৰ প্লেয়াৰ ছজনে খেলে নেক্সট কুৱেশ্যন ছিংগলছ এণ্ড ডাবলছ মানে ছিংগলছ টু ওৱান ডাবলছ টু জানে আৰু বেডমিণ্টন টেবুল টেনিছ টেনিছক ছিংগল ডাবলছত খেলা হয় যদি ছিংগলছ বুলি ক'লে এজনে খেলিব ডাবলছ বুলি ক'লে দুজনে খেলিব আৰু ইণ্ডোনেছিয়াৰ নেশ্যনেল স্প'ৰ্ট হৈছে কি ৰাষ্ট্ৰীয় খেল হৈছে বেডমিণ্টন ইণ্ডোনেছিয়াৰ নেশ্যনেল স্প'ৰ্ট হৈছে বেডমিণ্টন ঠিক আছে নেক্সট কুৱেশ্যন লৈ গৈছোঁ অ'কে নেশ্যনেল গেম অফ আফগানিস্তান আফগানিস্তানৰ ৰাষ্ট্ৰীয় খেল কি বুচকাছ হাঁ বা ব বুলি ক'ব পাৰি বাজ্কাছ বুলি ক'ব পাৰি এইটো ট্ৰেডিশ্যনেল স্পৰ্ট হয় এইটো এটা এটা ছাগলীৰ আগত খেদি খেদি যোৱা হয় হৰ চতুৰ্থী তেনেকুৱা হয় আফগানিস্তানৰ ঠিক আছে এইটো নেক্সট কুৱেশ্যন ক্ৰিকেট অষ্ট্ৰেলিয়া বাৰ্বদছ বাৰ্মুডা ইংলেণ্ড জামাইকা জামাইকা এইকেইটাৰ আমাৰ কি হ'ব নেশ্যনেল স্পৰ্ট হৈছে ক্ৰিকেট ঠিক আছে এইকেইখন ৰাষ্ট্ৰ এইকেইখন কাউণ্ট্ৰীৰ নেশ্যনেল স্পৰ্ট হৈছে ক্ৰিকেট নেক্সট কুৱেশ্যন নেশ্যনেল গেমছ অফ ভূটান ভূটানৰ যি আমাৰ ধনুবিদ্যা আছে ভূ আমাৰ য'ত যিটো ধনুবিদ্যা খেল আছে এই ধনুবিদ্যা খেলটো হৈছে ৰাষ্ট্ৰীয় খেল ভূটানৰ ভূটানৰ ৰাষ্ট্ৰীয় খেল কিমান কি হৈছে ভূটানৰ ৰাষ্ট্ৰীয় খেল হৈছে ধনুবিদ্যা নেক্সট ৰাছিয়াৰ নেশ্যনেল গেম বেণ্ডি এতিয়া বেণ্ডি মানে আইচ হকী টাইপ অফ আইচ হকী মানে ৰাছিয়াৰ যিটো আইচ হকী আছে এইটো বেণ্ডি বুলি কয় বেণ্ডি হৈছে ৰাছিয়াৰ বেণ্ডি হৈছে ৰাছিয়াৰ কি হৈছে এইটো নেশ্যনেল গেমছ অ'কে বাংলাদেশৰ কি কাবাডী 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 বাংলাদেশ কাবাডী ঠিক আছে মানে বাংলাদেশে কাটাদাৰ এনে মনত ৰাখি বাৰু আমাৰ যেতিয়া অসমলৈ সোমাই কি হয় কাটাদাৰ পাৰ হৈ যায় সোমাই বুলি কৈছে তেতিয়া মানে কাবাডী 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 এনেকৈ আহে ধৰি লওক বাংলাদেশৰ কি হ'ব কাবাডী এনেই মনত ৰাখিবলৈ এনে এটা ধেমালি কৰিলোঁ নেক্সট নেক্সট কুৱেশ্যন নেশ্যনেল গেম অফ চাইনা টেবুল টেনিছ হৈছে নেশ্যনেল গেম চাইনাৰ টেবুল টেনিছ নেশ্যনেল গেম হৈছে চাইনাৰ টেবুল টেনিছ নেশ্যনেল গেম গেম অফ স্কটলেণ্ড স্কটলেণ্ডৰ নেশ্যনেল গেম হৈছে গ'ল্ফ গল্ফ হৈছে নেশ্যনেল গেম অফ স্কটলেণ্ড নেক্সট কুৱেশ্যন ফুটবল জেৰমানী ইটলী নেডাৰলেণ্ড নাইজেৰিয়া আৰ্জেণ্টিনা ব্ৰাজিল ফ্ৰান্স ইজৰাইল মৰ্চিয়াছ এণ্ড পলেণ্ডৰ পলেণ্ডৰ এইকেইখন চাই ল'ব অকণ পাৰিলে স্ক্ৰীণশ্বট এটা ৰাখি ল'ব এইকেইখনৰ এই কাউণ্ট্ৰি কেইখনৰ নেশ্যনেল গেম হৈছে ফুটবল ফুটবল নেক্সট জাপানৰ নেশ্যনেল গেম চুমু ৰেচলিং ছুমু ৰেচলিং জাপানৰ কি হয় এইটো নেশ্যনেল গেম নেশ্যনেল গেমৰ ইৰাণ ৰেচলিং মনত ৰাখিব ইৰাণৰ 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 কি হ'ব ই ইৰাণৰ হ'ব জাষ্ট ৰেচলিং আৰু যদি জাপানৰ কয় চমু ৰেচলিং ঠিক আছে নেক্সট কুৱেশ্যন হকী আমাৰ ইণ্ডিয়া জানো ইণ্ডিয়া আৰু পাকিস্তানৰ কি হয় কি হয় নেশ্যনেল আৰু নেশ্যনেল গেমছ অফ তুৰ্কী অইল ৰেচলিং মানে আঙ্গাত তেল সানি লয় ৰেচলিং কৰাৰ আগত তেল সানি ল'ব গতিকে তুৰ্কী তুৰ্কী হ'ব কি তুৰ্কী কি হ'ব অইল ৰেচলিং ছুইজাৰলেণ্ডৰ শ্বুটিং এণ্ড জিমনাষ্টিক যিটো আমাৰ শ্বুটিংছ আুটিং আছে বন্ধুকে গুলিয়া সেই শ্বুটিংছ আৰু জিমনাষ্টিক আছিলে কি হয় ছুইজাৰলেণ্ডৰ ছুইজাৰলেণ্ডৰ নেশ্যনেল গেমছ ঠিক আছে বা নেচনেল স্পৰ্টছ বুলি ক'ম স্পৰ্টছ স্পৰ্টছ গেমছ নাই স্পৰ্টছ ঠিক আছে নেক্সট আৰু নাই আমি আজি আলোচনা কৰিলোঁ নেশ্যনেল স্পৰ্টছ কাউণ্টিৰ লগত কি কি ডিফাৰেণ্ট কাউণ্টিলো জড়িত হৈ আছে বাকী বাকী আমি যি বিভিন্ন ধৰণৰ গেমৰ লগত কেইটা কেইটা প্লেয়াৰ খেলে এটা টীমত বা মানে ৰিলেটেড টু প্লেয়াৰ আমি আজি আলোচনা কৰিলোঁ গতিকে আমি আশা কৰিছোঁ আপোনাৰ এই ভিডিঅ'টোৱে কিবা এটা হ'লেও উপকাৰ কৰিব আৰু ইয়াৰ পৰা পৰীক্ষাত তেনেকুৱা ধৰণৰ কুৱেশ্যনে আহে ইয়াৰ পৰা এটা কুৱেশ্যন থাকেই কমন যদি আপুনি ফৰ্থ গ্ৰেডৰ এক্সাম দিবলৈ গৈছে ধৰি লওক কাবাডী খেলত কেইটা আছে তেনেকুৱা ধৰণৰ কুৱেশ্যন অহাটো একো ডাঙৰ কথা নহয় এইটো স্বাভাৱিক কথা গতিকে ইয়াৰ পৰাই আহিব গতিকে ভিডিঅ'টো ভালকৈ লগৰখিনি শ্বেয়াৰ কৰি দিয়ক আৰু পাৰিলে ছাবস্ক্ৰাইব কৰি লওক আৰু ছাবস্ক্ৰাইব কৰিবলৈ জোৰ নকওঁ কাৰণ মোৰ যদি কণ্টেণ্টটো ভাল হয় আপুনি অভিয়াছলি নিজে ৰাখি গৈ ছাবছক্ৰাইব কৰি জানো গতিকে পুনৰ এবাৰ অন্য এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ধন্যবাদ জনালোঁ সকলোকে থেংক ইউ বাকী ধন্যবাদ সামৰিলোঁ